নমস্কাৰ আজি 9 অক্টোবৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা ৰাতিপুৱাৰ কেইবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাই যোৱা ব্ৰেকিং নিউজ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈছে ইছলাম বিৰোধী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈছে মছজিদ বিৰোধী প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈছে খানকা বিৰোধী প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে সৰব হৈ পৰিছে আসাদুদ্দিন ওৱেইছিয়ে কৈছে কোনো ওয়াকবৰ সম্পত্তিত সীমাবদ্ধতা আইন প্ৰযোজ্য নহয় যদিও মোদীয়ে প্ৰযোজ্য বুলি কৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা হৈছে অসমৰ এজন গুণ্ডা এবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ এই মন্তব্য কৰিছে এপিচিচিৰ সভাপতি ভূপেন কুমাৰ বৰা ভূপেন বৰাই কৈছে হিমন্ত বিশ্ব শৰ্মাৰ হাতত নিলাম হৈ পৰিছে অসম ঋণৰ বুজাত কুঙা হৈ পৰিছে আমাৰ ৰাজ্য অসমখন শেষ কৰিবলৈ লৈছে হিমন্ত বিশ্ব শৰ্মাই ঋণৰ ওপৰত ঋণ লৈ দেউলিয়া কৰিছে অসমক ঘোষণা হৈছে জম্মু কাশ্মীৰ আৰু হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ফলাফলত জম্মু কাশ্মীৰত কোন দলে কিমানখিনি আসন লাভ কৰিছে আৰু হাৰিয়ানাত কোন দলে কিমানখিনি আসন লাভ কৰিছে সেয়া সবিস্তাৰে আপোনালোকক জনাম প্ৰথমে আলোচনা কৰিম জম্মু কাশ্মীৰৰ বিধানসভা নিৰ্বাচনৰ ফলাফলৰ বিষয়ে জম্মু এণ্ড কাশ্মীৰ নেশ্যনেল কনফাৰেন্সে লাভ কৰিছে 42খন আসন বিজেপিয়ে পাইছে 29খন আসন কংগ্ৰেছে পাইছে 6খন আসন জেকে পিডিপিয়ে 3খন আসন লাভ কৰিছে জেপিচিয়ে 1খন আৰু আইএনডিয়ে 7খন আসন লাভ কৰিছে জম্মু কাশ্মীৰত মেজিক নাম্বাৰ হৈছে 46 কিন্তু কোনো এটা দলেই অকলশৰে জম্মু কাশ্মীৰত সংখ্যা গৰিষ্ঠতাৰে চৰকাৰ গঠন কৰিব নোৱাৰিলে যদিও কংগ্ৰেছ সমৰ্থিত ইণ্ডিয়া এলায়েন্সে জম্মু কাশ্মীৰত চৰকাৰ গঠন কৰিব ফাৰুক আব্দুল্লাৰ পুত্ৰ উমৰ আব্দুল্লাই জম্মু কাশ্মীৰত মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিব জম্মু কাশ্মীৰত 90খন বিধানসভা সমষ্টি আছে এতিয়া আলোচনা কৰিম হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ফলাফলৰ বিষয়ে হাৰিয়ানাত বিজেপিয়ে একক সংখ্যা গৰিষ্ঠতাৰ সৈতে চৰকাৰ গঠন কৰিছে হাৰিয়ানাত বিভিন্ন এক্সিট পোলে কংগ্ৰেছে চৰকাৰ গঠন কৰিব বুলি বহু সমীক্ষা ওলাইছিল কিন্তু সকলোবোৰ এক্সিট পোল যেন বিফল হ'ল হাৰিয়ানাত মেজিক নাম্বাৰ হৈছে 46 বিজেপিয়ে মেজিক নাম্বাৰো অতিক্ৰম কৰি 48খন বিধানসভা সমষ্টিত জয়লাভ কৰি চৰকাৰ গঠন কৰিব হাৰিয়ানাত বিজেপিয়ে 48খন কংগ্ৰেছে 37খন আইএনএলডিয়ে 2খন আৰু আইএনডিয়ে 3খন আসন লাভ কৰিছে হাৰিয়ানা বিধানসভা সমষ্টিত মুঠ আসনৰ সংখ্যা 90খনৰ ভিতৰত 48খনতে বিজেপিয়ে জয়লাভ কৰিছে কংগ্ৰেছে 37 ইণ্ডিয়ান নেশ্যনেল লোক দলে 2খন আৰু আইএনডিয়ে 3খন আসন লাভ কৰিছে হাৰিয়ানাত একক সংখ্যা গৰিষ্ঠতাৰ সৈতে বিজেপিয়ে চৰকাৰ গঠন কৰিব হাৰিয়ানাত বিৰোধী শিবিৰৰ ভোট বিভাজনৰ বাবে বিজেপিয়ে চৰকাৰ গঠন কৰাত সফল হ'ল হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনী ফলাফল সন্দৰ্ভত দিল্লীত প্ৰতিক্ৰিয়া অজাপৰ সভাপতি লুৰিণজ্যোতি গগৈৰ 2026ত পৃথিৱীৰ কোনো শক্তিয়ে হিমন্ত বিশ্ব শৰ্মাক মুখ্যমন্ত্ৰী কৰিব নোৱাৰে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে অখিল গগৈ নাওবৈচা সমষ্টিৰ পৰাই অখিল গগৈৰ হুংকাৰ নাওবৈচাৰ বিধায়কে ৰাইজৰ দায়িত্ব পালন কৰা নাই বুলি কৈছে অখিল গগৈয়ে মুখ্যমন্ত্ৰীৰ ঘৰত 10 বাৰ বহিবলৈ কিয় নাওবৈচাৰ বিধায়কক আহ্বান জনালে অখিল গগৈ 2026 চনত হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰক উফৰাই পেলাই দিয়া হ'ব ব্ৰহ্মপুত্ৰ হাৰিয়ানা বিধানসভা নিৰ্বাচনত ইভিএমত খেলিমেলি হাৰিয়ানা বিধানসভা নিৰ্বাচনৰ ফলাফল মানি নলয় কংগ্ৰেছ নেতা জয়ৰাম ৰমেশে এই অভিযোগ উত্থাপন কৰিছে বিজেপিৰ বিৰুদ্ধে ইয়া বাস্তৱৰ জয় গণতন্ত্ৰৰ পৰাজয় বুলি মন্তব্য কৰিছে জয়ৰাম ৰমেশে আমাৰ পৰা বিজয় কাঢ়ি লোৱা হৈছে 12ৰ পৰা 14খন আসনৰ ফলাফলক লৈ সন্দেহ প্ৰকাশ কৰি কংগ্ৰেছে সংবাদ মেলত এই কথা ব্যক্ত কৰিছে ভূস্বৰ্গত নেশ্যনেল কনফাৰেন্স কংগ্ৰেছৰ চৰকাৰ মুখ্যমন্ত্ৰীৰ আসনত বহিব উমৰ আব্দুল্লা মুখ থেকেচা কালে বিজেপিয়ে এটা সমষ্টিত জয়েৰে উৰিল আপৰ পতাকা
সংবিধানৰ 370 অনুচ্ছেদ বাতিল কৰাৰ ফল পালে নেকি বিজেপিয়ে বহু প্ৰতিশ্ৰুতি দিছিল জম্মু কাশ্মীৰত কিন্তু কোনো প্ৰতিশ্ৰুতিয়েই কাম দিয়া নাই জম্মু কাশ্মীৰৰ জনতা বিজেপিৰ বিৰুদ্ধে একগোট হ'ল যাৰ বাবে কংগ্ৰেছ আৰু নেশ্যনেল কনফাৰেন্সে একক সংখ্যা গৰিষ্ঠতাৰ সৈতে চৰকাৰ গঠন কৰিব জম্মু কাশ্মীৰত চৰকাৰ গঠন কৰিব ভূস্বৰ্গত পুনৰবাৰ কংগ্ৰেছ আৰু নেশ্যনেল কনফাৰেন্সে হিমন্ত বিশ্ব শৰ্মাই ঋণ লৈ সমগ্ৰ অসমখনক কুঙা কৰি পেলাইছে হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে সৰব হৈ পৰিছে জগদীশ ভূঞাই ফেচবুকত এটা পোষ্টত তেওঁ লিখিছে যে 1947 চনৰ পৰা 2016 চনলৈকে 70 বছৰত অসমে ঋণ লৈছিল 41,964 কোটি টকা বিজেপিয়ে 7 বছৰ 6 মাহত ঋণ ললে 1,20 কোটি টকা সৰ্বানন্দ সোণোৱালৰ চৰকাৰে 5 বছৰত ঋণ লৈছিল 40,777 কোটি টকা হিমন্ত বিশ্ব শৰ্মাৰ চৰকাৰে 2 বছৰ 6 মাহত ঋণ ললে 72,237 কোটি টকা এতিয়া অসমৰ ধাৰ 1,54,984 কোটি টকা অন্য দলৰ চৰকাৰসমূহৰ 70 বছৰৰ ঋণ 41,964 কোটি টকা আৰু বিজেপি চৰকাৰৰ 7 বছৰ 6 মাহৰ ঋণ 1,20 কোটি টকা ইয়াই আজিৰ অসমৰ দক্ষ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 80 দিনৰ দক্ষ অৰ্থনীতি সকলোৱে এই দক্ষ অৰ্থনীতিৰ ফল উপভোগ কৰক আৰু ভাবক এইখন চৰকাৰ আৰু কেইবছৰমান শাসনত থাকিলে অসমৰ অৱস্থা কি হ'ব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ পৰা অভিনেত্ৰী আইমি বৰুৱাই গ্ৰহণ কৰিলে ৰাষ্ট্ৰীয় চলচ্চিত্ৰ বঁটা আইমি বৰুৱা পৰিচালিত বিৰুবালা উইথ 2 পদ্মশ্ৰীৰ বাবে অভিনেত্ৰীগৰাকীলৈ এই সন্মান বিজেপিক পৰাভূত কৰিবলৈ হলে শক্তিশালী হ'ব লাগিব বিৰোধী অসমত 2026ৰ নিৰ্বাচনতো বিজেপিক প্ৰতিহত কৰিবৰ বাবে একেলগে যুঁজিব লাগিব বিৰোধীয়ে হাৰিয়ানা আৰু জম্মু কাশ্মীৰৰ নিৰ্বাচনী ফলাফলক লৈ লুৰিণজ্যোতি গগৈৰ এই প্ৰতিক্ৰিয়া লুৰিণজ্যোতি গগৈয়ে কৈছে সকলো বিৰোধী দল একত্ৰিত হ'ব লাগিব একগোট হৈ যুঁজিব লাগিব নহলে বিজেপিয়ে জয়লাভ কৰিব কেবিনেটত লোৱা হৈছে কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত অসম কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হয় প্ৰথম সিদ্ধান্ত ধন্যবাদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া কেবিনেটে অসম চৰকাৰৰ হৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সমৃদ্ধ ঐতিহ্যক সন্মান জনাই অসমীয়া ভাষাক দ্ৰৌপদী ভাষাৰ স্বীকৃতি দিয়াৰ বাবে কৃতজ্ঞতা জ্ঞাপন কৰি এক প্ৰস্তাৱ গ্ৰহণ কৰে দ্ৰৌপদী ভাষাৰ ঐতিহ্যমণ্ডিত তালিকাত অসমীয়াক অন্তৰ্ভুক্ত কৰাৰ ফলস্বৰূপে অসমীয়া প্ৰাচীন গ্ৰন্থসমূহৰ সংৰক্ষণ তথ্য ভুক্তিকৰণ আৰু ডিজিটেলাইজেশ্যনৰ সহায় লোৱাৰ লগতে আমাৰ অসমীয়া গৱেষকসকলৰ বাবে নিযুক্তিৰ বাট মুকলি কৰিব কেবিনেটৰ দ্বিতীয় সিদ্ধান্ত তৃণমূল পৰ্যায়ৰ প্ৰশাসন ব্যৱস্থাৰ শক্তিশালীকৰণ তৃণমূল পৰ্যায়ত ন্যায়সংগত প্ৰতিনিধিত্ব আৰু দক্ষ শাসন নিশ্চিত কৰা কেবিনেটে গাঁও পঞ্চায়ত আঞ্চলিক পঞ্চায়ত জিলা পৰিষদ সমষ্টিৰ প্ৰস্তাৱিত সীমা নিৰ্ধাৰণ আৰু উন্নয়ন খণ্ডৰ পুনৰ্গঠনৰ প্ৰস্তাৱিত সীমা নিৰ্ধাৰণৰ দিশত জিলা সীমা নিৰ্ধাৰণ আয়োগৰ পৰামৰ্শসমূহক অনুমোদন জনাইছে এই সীমা নিৰ্ধাৰণে ৰাজ্যখনৰ 6ষ্ঠ অনুসূচী জিলাৰ বাহিৰে সকলো জিলাক সামৰি ল'ব গাঁও পঞ্চায়তসমূহৰ সীমা নিৰ্ধাৰণৰ পাছত বৰ্তমানৰ 2197ৰ ঠাইত গাঁও পঞ্চায়তৰ মুঠ সংখ্যা 2193 হ'ব আঞ্চলিক পঞ্চায়ত খণ্ডৰ সীমা নিৰ্ধাৰণ অসমত 219টা উন্নয়ন খণ্ড আছে ইয়াৰে 181টা সাধাৰণ এলেকাত আৰু 38টা 6ষ্ঠ অনুসূচীৰ এলেকাত আছে পুনৰ্গঠনৰ পাছত ৰাজ্যৰ উন্নয়ন খণ্ডসমূহৰ মুঠ সংখ্যা একেই থাকিব জিলা পৰিষদ সমষ্টিৰ সীমা নিৰ্ধাৰণ অসম পঞ্চায়ত আইন 1994 সংশোধিত ধাৰা 65(1)ৰ প্ৰতি লক্ষ্য ৰাখি বৰ্তমানৰ 420ৰ ঠাইত মুঠ জিলা পৰিষদ সমষ্টিৰ সংখ্যা হ'ব 397
পৰৱৰ্তী সিদ্ধান্তটো হৈছে আহিব ধৰিছে মিছন বসুন্ধৰা 3.0 মিছন বসুন্ধৰা 1.0 আৰু মিছন বসুন্ধৰা 2.0ৰ সাধাৰণৰ পৰা অভূতপূৰ্ব জনসাধাৰণৰ পৰা অভূতপূৰ্ব সঁহাৰিৰ পাছত পূৰ্বৰ ধাৰা অব্যাহত ৰাখি কেবিনেটে এইবাৰো নিম্নলিখিত সেৱাসমূহৰ সৈতে 19 অক্টোবৰত মিছন বসুন্ধৰা 3.0 আৰম্ভ কৰিবলৈ অনুমোদন জনাইছে স্পষ্টীকৰণৰ বাবে স্থগিত থকা মিছন বসুন্ধৰা 2.0ৰ নাকচ কৰা গোচৰৰ পুনৰীক্ষণ কৰা হ'ব অনুসূচিত জাতি অনুসূচিত জনজাতি চাহ জনজাতি প্ৰাক্তন চাহ জনজাতি আদিবাসী গোৰ্খা সম্প্ৰদায়ৰ বাবে 3 প্ৰজন্মৰ চৰ্ত শিথিলকৰণ লগতে 25 মাৰ্চ 1973ৰ আগৰ তাৰিখৰ শৰণাৰ্থী প্ৰমাণপত্ৰ থকা মিছন বসুন্ধৰা 2.0 আবেদনকাৰীৰ বাবে 3 প্ৰজন্মৰ ডোমিচাইলৰ প্ৰয়োজনীয়তা শিথিল কৰা হ'ব কেবিনেটৰ শেষৰ সিদ্ধান্ত হৈছে পথ আৰু বিদ্যালয়ৰ উন্নয়নৰে ভৱিষ্যত নিৰ্মাণ ৰাজ্যখনৰ বিকাশ ত্বৰান্বিত কৰিবলৈ আৰু নাগৰিক সবলীকৰণৰ বাবে কেবিনেটে 108টা গ্ৰাম্য পথৰ আন্তঃগাঁথনি শক্তিশালীকৰণ আৰু 126খন মাধ্যমিক বিদ্যালয়ৰ নিৰ্মাণৰ বাবে অনুমোদন জনাইছে এই প্ৰকল্পই অসমৰ 26খন জিলাত গ্ৰাম্য যাতায়াত উন্নত কৰাৰ লগতে 35খন জিলাত মাধ্যমিক বিদ্যালয়ৰ বিকাশ সাধন কৰিব এই প্ৰকল্পসমূহ নাবাৰ্ডৰ গ্ৰাম্য আন্তঃগাঁথনি উন্নয়ন পুঁজিৰ অধীনত 1417.29 কোটি টকা ব্যয়েৰে সম্পাদন কৰা হ'ব